খুদখুৰৰ কবলত পৰিছে খুদ খুদখুৰ খুদখুৰৰ পৰা ন্যায় বিচাৰিছে খুদখুৰে খুদখুৰৰ উৎপাতত জলাকলা খাইছে খুদখুৰে এবাৰ নিজেই আৰক্ষীৰ কাক চাপিল খুদখুৰ ৰাজ্যজুৰি অসম আৰক্ষীয়ে খুদখুৰ বিৰোধী অভিযান চলাইছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার কঠোর নির্দেশের পাছতেই একশন মোডত নামি পড়েছে অসম আরক্ষী আরক্ষীর খুদখুর বিরোধী অভিযানক প্রশংসা করেছে খুদ খুদখুরে ভুয়া খুদখুরক গ্রেপ্তার করব লাগে বলে দাবি জানাইছে সরকারি অনুজ্ঞাপত্র থাকা সরকারি খুদখুরে নগাঁও রাঙলুর খুদখুর ফকরুদ্দিন হুসেইনে বিচারে ন্যায় খুদখুৰৰ উৎপাতত যেহেতু টোপনি নহা হৈছে খুদখুৰৰ ভুৱা খুদখুৰৰ উৎপাতত অতিষ্ঠ হৈ পৰিছে চৰকাৰী অনুজ্ঞাপত্ৰ থকা চৰকাৰী খুদখুৰ যাৰ বাবে নগাঁও ৰাঙলুৰ খুদখুৰ ফকৰুদ্দিন হুসেইনে আৰক্ষীৰ আৰু সংবাদ মাধ্যমৰ কাষ চাপিবলৈ বাধ্য হৈ পৰিছে আৰু সমান্তৰালকৈ দৈনিক যেহেতু খুদখুৰৰ বিৰুদ্ধে ৰাজ্য চৰকাৰে অভিযান চলাই আহিছে অসম আৰক্ষীয়ে একশ্যন মোডত নামি পৰিছে সেই অভিযানক খুদ প্ৰশংসা কৰিছে খুদখুৰে মই সেইটো ক'ব বিচাৰিছোঁ যে আমাৰ যিটো আমাৰ হেমন্ত ছাৰ চৰকাৰ যিটো হেমন্ত ছাৰে আমাৰ নিয়ম ওলাইছে যে ইলিগেল কোনোবা যদি সুদত টকা দিছে দি আছে চলি আছে 10% হিচাপত তো সেইটো হিচাপততো ইলিগেল হয় ব্লেকমেইনেই হয় তো গতিকে লিগেল হিচাপত যাওক যিটো মই গভৰ্ণমেণ্টে মোক ইছ্যু কৰিছে যিটো চাৰ্টিফিকেট লাইচেঞ্চ মোক ইছ্যু কৰিছে সেইটো লিগেল হিচাপত গ'লে গভৰ্ণমেণ্টো টকাটো পাব আৰু মই সেইটো বিচাৰোঁ ছাৰৰ মোক ধন্যবাদ জনাইছোঁ হেমন্ত ছাৰক যে এইটো নিয়ম যিটো লিগেল হিচাপত বিজনেছটো কৰিব বিচাৰিছে তো কৰিব পাৰে কিন্তু ইলিগেল যিসকলে ইলিগেল সুদৰ টকা দি বিজনেছ চলাই আছে তে ইহঁতৰ ওপৰত যিটো ষ্টেপ ওলাইছে পদক্ষেপ লৈছে হেমন্ত চৰকাৰ ছাৰে তো সেইটোক মই ধন্যবাদ জনাইছোঁ আৰু সেইটো একচুৱেলি ক'ব কৰিব লাগে যিটো লিগেল হয় সিহঁতৰ কাৰণেতো কোনো প্ৰব্লেম নাই যে লিগেল হিচাপত আমি গাইডলাইনত 1934 এক্ট মতে আমি চলি আছোঁ আৰু যোন ইলিগেল চলাই আছে সিহঁতৰ ওপৰত অলপ একশ্যন ল'বলৈ মই অনুৰোধ জনাইছোঁ এইটো আমাৰ লাইচেঞ্চৰ যিটো হয় এটা আমাৰ নগাঁও ডিষ্ট্ৰিক্টৰ 5টা প্ৰশাসনৰ 5টা ব্ৰাঞ্চ আছে 5টা ব্ৰাঞ্চ যেতিয়া ভেৰিফাই দিব ভেৰিফাই দিয়াৰ পিছত এছ পি ব্ৰাঞ্চত যাব এছ পি ছাৰ ব্ৰাঞ্চত গ'লে তাৰপাছত এছ পি ছাৰে এটা ভেৰিফাই কাৰেক্টৰ চাৰ্টিফিকেট দিব সেইটো নি পেলাই আমি যিটো কপাৰেটিভ ছ'চাইটি যে গভৰ্ণমেণ্ট আছাম গভৰ্ণমেণ্টৰ কপাৰেটিভ ছ'চাইটি যিটো অফিচ আছে তাত নি দিলে আমাক চাৰ্টিফিকেট ইছ্যু কৰি দিয়ে আৰু বছৰে বছৰে ৰেনু হয় মাৰ্চ মাহত পাৰ্চেণ্টেজটো একচুৱেলি যিটো আমাৰ গাইডলাইন মতে 1.2 হে ল'ব পাৰি তাৰ এবভ ল'ব নোৱাৰি নগাঁৱৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট আদিলৰ সহযোগত টমাছ ভূঞাৰ ৰিপৰ্ট অসম লাইভ 24